গুড মৰ্ণিং এভৰিৱান। কি কৰিছে আপোনালোক সকলো? চাহ তাহ খাই বৈ মেলি আজৰিয়ে চাগে ইমান দেই। এতিয়া বাজিলে 11:30 আৰু মই পুনৰবাৰ স্বাগতম জনাইছোঁ সুকন্যা ডিমছলৈ। আৰু আজি মই আপোনালোকৰ মাজলৈ এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটোনো কিনো বলকচোন চাওঁগৈ, আৰু মোৰ ভিডিঅ'টো স্কিপ নকৰালৈকে শেষলৈকে চাব। আৰু কিবা কিবি যদি মাত শুনিছে আমাৰ ঘৰত মানে এইকেইদিন কাম লগাই থকা হৈছে, সেইটো কাৰণে মোৰ ভিডিঅ'টোত মাত শুনিবও পৰা যায়, সেইকাৰণে আগতে কৈ দিছোঁ। বলক তেন্তে পলম নকৰি কিনো ৰেচিপি লৈ আহিছোঁ আজি আপোনালোকৰ মাজলৈ চাওঁগৈ। মই আজি ৰঙালাও পাতৰ ৰেচিপি এটা লৈ আহিছোঁ। এইখিনি হৈছে ৰঙালাওৰ আগ আৰু ঠাৰি, এফালে পিঁয়াজ আৰু এয়া লৈছোঁ আদা নহৰু গোটাকৈ লৈছোঁ, এইখিনি কাটি লৈছোঁ। আৰু এয়া হৈছে আমাৰ ঘৰৰ জলকীয়া, ওপৰ চাদৰ ওপৰত কৰা হৈছিলে। এতিয়া মই কেৰাহীত তেল দি লৈছোঁ, ৰিফাইন দিছোঁ অলপ, আৰু তেলখিনি গৰম হ'বলৈ দিম। গৰম হোৱাৰ পাছত এতিয়া মই ৰঙালাওৰ পাতখিনি দি পিনি লৰাই দিম। ৰঙালাও পাতখিনি যেতিয়ালৈকে হেতা পৰি নাযায় মই তেতিয়ালৈকে ভাজি থাকিম। এতিয়া দেখিছেনে অলপ হেতা পৰি গৈছে। এতিয়া মই অলপ ইয়াতে নিমখ অকণমান দি দিম, আৰু এতিয়া আকৌ মই ভালদৰে মিক্স কৰি অলপ টাইম ভাজি ল'ম। এয়া দেখিছেনে লেৰেলি পৰি গৈ পাতখিনি, যিহেতু এতিয়া মই উঠাই থ'ম। এতিয়া মই কাটি থোৱা পিঁয়াজখিনি ইয়াতে দি দিম। অলপ ৰঙচুৱা হৈ যোৱালৈকে মই ভাজি ল'ম। এয়া দেখিছেনে পিঁয়াজখিনি অলপ ৰঙচুৱা টাইপ হৈছেগৈ, আৰু এয়া এতিয়া মই উঠাই দিম। এতিয়া মই শুকান জলকীয়া 3টা আৰু নহৰু গোটাকৈ থোৱাখিনি ইয়াত মই দেৰি যোৱালৈকে ভাজি ল'ম। দেখিছেনে নহৰুখিনি অলপ ৰঙচুৱা হ'লগৈ, জলকীয়াকেইটাও যিহেতু হ'লগৈ। এতিয়া মই উঠাই থ'ম। এয়া মোৰ ভাজি হৈ গ'ল, এতিয়া মোৰ ৰেডি। এইখিনি ঠাণ্ডা হৈ ল'ব দিম, তাৰপিছত মই মিক্সিত দি পিনে ব্লেণ্ড কৰি ল'ম। এয়া মোৰ এইখিনি ঠাণ্ডা হ'ল, এতিয়া মই এনেকৈ মিক্সিত দি দিম। মই ব্লেণ্ড কৰি লৈছোঁ, তাৰপাছত দেখাই আছোঁ। এয়া মোৰ চাটনি হৈ গ'ল। গোন্ধটো ইমান ধুনীয়া ওলাইছে, মানে আপোনালোকেও ট্ৰাই কৰি চাবচোন, বহুত ভাল লাগে ৰঙালাও পাতৰ আগৰ চাটনি খাই। এয়া দেখিছেনে? আৰু মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে জনাব কমেণ্ট বক্সত আপোনালোকে সকলোৱে। আৰু কিবা কিবি যদি মোৰ ভুলো হৈছে বা বেয়াও হৈছে সকলোৱে জনাব, কাৰণ ভুলটো হ'লে মই শুধৰাবলৈ চেষ্টা কৰিম, আৰু বেয়া হ'লেও ভাল কৰিবলৈ চেষ্টা কৰিম। আৰু যিসকলে মোৰ চেনেলটো বা ভিডিঅ'টো নতুনকৈ চাইছে তেখেতসকলক স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেখেতলোকক ধন্যবাদ। আৰু এনেকৈ আপোনালোকে উৎসাহ দি চাব, মোৰো ভিডিঅ' বনাই যাবলৈ ভাল লাগিব।
মই কিন্তু এনেকৈ চাটনি বনাই ৰঙালাও আগৰ পাতৰ চাটনি বনাই খাই বহুত ভাল পাওঁ আৰু আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন, বহুত ভাল লাগে খাই। কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত কিন্তু জনাব নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশালৈ আজিলৈ বাই বাই।